নমস্কাৰ পুনৰবাৰ এটি নতুন ভিডিঅ' লৈ মই বংশী বৰাই আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু মই এতিয়া যাবলৈ ওলাইছোঁ ইণ্টাৰ্ণশ্বিপৰ কামত যিহেতু মোৰ ইণ্টাৰ্ণশ্বিপ আৰম্ভ হৈ গৈছে গতিকে আজিৰ ভিডিঅ'টোত কলৈ যাওঁ কি কথা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তেনেহ'লে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই যাব স্কিপ নকৰাকৈ আজিৰ দিনটোৰ সুন্দৰ আৰম্ভণি চাওকচোন হাতী বাবাজন আৰু মই আহি পালোহি ইউভাৰ অফিচত যাৰ আণ্ডাৰত মই ইণ্টাৰ্ণশ্বিপ কৰি আছোঁ ইউভা হৈছে এটা এন জি অ' আৰু তাৰ অফিচত মই আহি পালোহি আৰু এতিয়া বহি আছোঁ মেজবিন বাই কিবা এটা টাইপ কৰি আছে মেজবিন বা আৰু পূজা নিৰালাবাই আমাক অৰিয়েণ্টেশ্যন দিব গতিকে আমি ৱেইট কৰি আছোঁ আৰু আমাৰ ফাইনেলি অৰিয়েণ্টেশ্যন কমপ্লিট হ'ল আৰু মই আপোনালোকক আমাৰ মেণ্টৰ আৰু আমাৰ গাইড তেওঁলোকক চিনাকি কৰি দিব বিচাৰিছোঁ এয়া হ'ল মেজবিন বা আৰু এয়া পৰিমিতা আপোনালোকে চিনি পায় আৰু এয়া হ'ল পূজা নিৰালা বা যাৰ আণ্ডাৰত আমি আমাৰ ইণ্টাৰ্ণশ্বিপ কৰি আছোঁ আৰু আমি এতিয়া ওলাই আহিছোঁ কিবা এটা খাবলৈ যিহেতু আজি আমি ছাৰ্ভে কৰিবলৈ যাম আমাৰ ভোক লাগিব গতিকে মই এটা কফি ল'লোঁ আৰু মেজবিন বায়ে গ্ৰীণ টি ল'লে আৰু বাহঁতেও কিবাকিবি খালে তাৰপিছতে আমি ওলাই দিলোঁ কলেজলৈ যিহেতু আমাৰ কলেজতো অলপমান কাম আছিলে গতিকে কলেজলৈ ওলাই দিলোঁ আৰু এতিয়া গৈ আছোঁ কলেজৰ ফালে ৰিক্সাখনত বহি কেনেকুৱা বতাহ লাগিছে মজা লাগি গৈছেগৈ আমাৰ আৰু ফাইনেলি আহি কলেজ পালোহি কলেজখন খালী যিহেতু আমি নাইকিয়া আৰু তাৰপিছতে লগ পালোঁ কাক চাওকচোন এয়া গুঞ্জন ছাৰ গুঞ্জন ছাৰক লগ পালোঁ আৰু আজি গগৈয়ে কলেজত পাৰ্টি দিছে পাৰ্টি নহয় মানে এনেই সৰু সুৰাকৈ কিবা এটা খুৱাইছে কিন্তু কলেজ খোলাৰ পিছত তাইক খুৱাব বুলি সকলোকে কৈছে যিহেতু তাই বাৰ্থডে গৈছে ৰিচেণ্টলি গতিকে আমি সৰুকৈ কিবা এটা কলেজতে এনেকৈ খালোঁ আৰু তেনেকুৱাতে আজি মোৰ কমপ্লিট হ'ল 5K ছাবস্ক্রাইবার গতিকে আজি মোৰ কাৰণে আৰু এটা বিশেষ দিন গতিকে এসপ্তাহতে মোৰ 5K ছাবস্ক্রাইবার কমপ্লিট হৈ গ'ল গতিকে আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই আছে তেনেহ'লে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু চাওকচোন এয়া মোৰ ক্রিয়েটিভিটি মই আচলতে হাতখন মোৰ কুটকুটাই থাকে মই পেপাৰ কাটিং খুবেই বেছি ভাল পাওঁ কি বনাইছোঁ নাজানো মুঠতে কিবা এটা হ'লগৈ আৰু এইটো চাওক এইবোৰক কয় হিডেন টেলেণ্ট ভৱিষ্যতে যদি একো কৰি খাব নোৱাৰোঁ তেনেহ'লে এনেকৈ পেপাৰ চেপাৰ কাটি কৰিয়ে মানে কিবা এটা কৰিটো খামেই মুঠতে এইবিলাক মই টেলেণ্ট লুকুৱাই ৰাখিছিলোঁ আৰু আজি ছাৰ আৰু পৰিমিতাহঁতৰ কাৰণে মোৰ এই টেলেণ্টটো বাহিৰলৈ ওলাই আহিছে আৰু চাওকচোন এইটো মই কি বনাইছোঁ নাজানো মুঠতে কিবা এটাতো বনাইছোঁ মুঠতে আৰু অভিলাষ ছাৰে ছাইডৰ পৰা কৈ আছে ইয়াত আমি কালাৰ কৰি পেলাই ভালকৈ ৱালত চিপকাব পাৰিম কলেজত কাম হ'ল ছাৰহঁতৰ লগত অলপ কিবাকিবি খালোঁ আৰু মই অলপমান কিবাকিবি কাটিং কৰিলোঁ পেপাৰ কাটিং তাৰপিছতে পূজা বাই ফোন কৰিলে যে খাৰগুলি ৰাস্তাত আহিবলৈ দিলে আৰু আমি এতিয়া গৈছিলোঁ শ্লাম এৰিয়াবিলাকত আমি যিহেতু ইণ্টাৰ্ণশ্বিপ কৰি আছোঁ ইউভা ইউভা মানে হৈছে ইউথ ফৰ ইউনিটি এণ্ড ভলেণ্টেৰী একশ্যন এইটো হৈছে এটা এন জি অ' আৰু তাৰ আণ্ডাৰত আমি ইণ্টাৰ্ণশ্বিপ কৰি আছোঁ আমাৰ টপিকটো হৈছে ষ্ট্ৰীট ভেণ্ডাৰ্ছ লাইভলিহুড আপলিফ্টমেণ্ট আৰু তাৰ আণ্ডাৰতে আমাৰ আৰু এটা টপিক আছে ডমেষ্টিক ৱৰ্কাৰ্ছৰ জীৱন জীৱিকা আৰু তেওঁলোকে সন্মুখীন হোৱা সমস্যাবোৰৰ ওপৰত আমি এটা ছাৰ্ভে কৰিব লাগে গতিকে আজি বাহঁতে আমাক এই জেগাখিনি আমাক পৰিচয় কৰাই দিলেহি আৰু আপোনালোকে ভাবিব নোৱাৰিব যে ডমেষ্টিক ৱৰ্কাৰ্ছবিলাকৰ লাইফবোৰ আচলতে কেনেকুৱা মই বাৰু তেওঁলোকৰ লগত কথা পাতি এটা ভিডিঅ' আনিবলৈ চেষ্টা কৰিম তাৰপিছতে আমি ওলাই দিলোঁ আৰু আমি এতিয়া ৰখি আছোঁ কেবৰ কাৰণে আৰু এইখিনিতে আপোনালোকক মই এটা বস্তু দেখাম চাব দেই ভালকৈ মন কৰিব এই টিকলাটো দেখিছেনে যদি আপোনালোকে ভিডিঅ'টো ভালকৈ চাইছে তেনেহ'লে দেখিছে চাগে ই আমাক গোটেই ৰাস্তা আমাক ফ'ল' কৰিছে আৰু আমাক গাইড দি অনাৰ নিচিনাকৈ সি আমাৰ লগতে আহি আছে গতিকে আমি এতিয়া কেবৰ কাৰণে ৰৈ আছোঁ আৰু সিও আমাৰ লগতে ৰৈ আছে আমি যদি আগুৱাই যাওঁ সিও আগুৱাই যায় আমি যদি পিছুৱাই আহোঁ তেনেহ'লে চাওক সিও আমাৰ পিছে পিছে আহে আৰু লাষ্টত আমাৰ কেবখন আহিলে আমি ৰাস্তাৰ এইটো পাৰে গুচি আহিলোঁ কিন্তু সিও আমাক বিচাৰি বিচাৰি আমাৰ পিছে পিছে দৌৰি দৌৰি আহি আছে আৰু লাষ্টত ৰাস্তাটো পাৰ হৈ আমাৰ ফালে আহি গ'ল ইমান গাড়ী গুড়া আহি আছে আমি ইমান চিঞৰিছোঁ যে তই যাগৈ যাগৈ কিন্তু বেচেৰা আমাৰ পিছে পিছে আহি আছে আমি গাড়ীখনত উঠিলোঁ তাৰপিছতে আমাক কেনেকৈ ফ'ল' কৰিছে চাওকচোন বাৰু সি আহি থকা দেখি যিহেতু গাড়ী গুড়া চলি থকা ৰাস্তাত দাদাজনক ক'লোঁ যে গাড়ীখন অকণমান স্পীড কৰি দিয়ক সি হ'লেও দৌৰি দৌৰি আহিছে তাৰপিছত দাদাজনক ক'লোঁ যে অকণমান ছাইড কৰি ৰখাই দিয়কচোন কিজানিবা সি বেলেগ এটা ৰাস্তালৈ গুচি যায় কিন্তু নাই দাদাজনে ছাইড কৰি ৰখাই দিয়াৰ পিছতো সি আমাক তেনেকৈ গোটেই ৰাস্তাটো ফ'ল' কৰি কৰি আহিলে লাষ্টত দাদাজনে এনেকৈ স্পীড দিলে বেচেৰা বেলেগ এটা ৰাস্তা লৈ পেলাই আকৌ সি আগৰ জেগালৈ ঘূৰি গ'ল তাক বাৰু আমি আকৌ লগ পাম যেতিয়া আমি এইখিনি জেগাত আকৌ ছাৰ্ভে কৰিবলৈ আহিম ৰুম গৈ ৰেষ্ট লৈ পেলাই আমি ওলাই আহিলোঁ ভাত এসাঁজ খাম বুলি ভালকৈ যিহেতু গাটোও ইমান ভাল নাছিলে মাৰ হাতেৰে কিবা এটা খাবলৈ মন গৈছিলে যিহেতু ঘৰৰ পৰা বহুত দূৰত থাকোঁ গতিকে মাৰ হাতৰ জুতিটো ইয়াত
পোৱাটো সম্ভৱ নহয় গতিকে ওচৰৰে এখন হোটেলত গ'লোঁ আৰু এনেকৈ প্ৰথমতে মই খালোঁ দালি মই এইটোক আকৌ হালধীয়া দালি বুলি কওঁ দেই ঘৰত আৰু হালধীয়া দালি বুলি ক'লে মায়ে গম পায় গতিকে খুবেই বেছি ভাল লাগিলে মাৰ হাতৰ সোৱাদৰ নিচিনা হ'বতো নোৱাৰে কিন্তু এডজাষ্ট কৰি ল'লোঁ আৰু খালোঁ অলপমান আজি আচলতে ৰুম গৈ পাই ইমান বেছি ভাগৰ লাগিছিলে যে অলপমান ৰেষ্ট কৰিবলৈ মন গৈছিলে কিন্তু এইকেইদিন কি হৈছে নাজানো সদায় সদায় দেখোন কাৰেণ্টটো কাটি কাটি দিছে কালি ৰাতিও কাৰেণ্ট নাছিলে গতিকে দুপৰীয়া আমি অলপো ৰেষ্ট কৰিবলৈ নাপালোঁ আৰু আমাৰ সাধাৰণতে দুপৰীয়া ভাত খোৱা নহয় গতিকে এসাঁজ এনেকৈ তৃপ্তিৰে এসাঁজ খাই ল'লোঁ আৰু মোৰ আজিৰ ভিডিঅ'টো ইমানেই আছিলে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক মই আপোনালোকক লগ পাম মোৰ অন্য এটি ভিডিঅ' লৈ টিল দেন টেক কেয়াৰ এণ্ড বাই বাই